জোৰাবাটত ভয়াৱহ বান, অৰুণোদয় সেতু পৰ্যন্ত উঠিছে পানী, প্ৰচণ্ড যান-জঁট। জোৰাবাটত ভয়াৱহ বানৰ পৰিস্থিতি, গণেশ মন্দিৰৰ ওপৰৰ পৰ্যন্ত উঠিছে বান, অৰুণোদয় সেতু পৰ্যন্ত উঠিছে বান। ভয়ংকৰ বানত শহ যান-বাহন আবদ্ধ, উজনি নামনিৰ শহ যান-বাহন আবদ্ধ হৈ পৰিছে বানৰ পৰিস্থিতিত। বানত আবদ্ধ হৈ পৰিছে বহু বাহন। মহানগৰীৰ ৰুক্মিণী গাঁৱতো ভয়াৱহ কৃত্ৰিম বান। আজিৰ পৰৱৰ্তী খবৰ, সকলো মছজিদৰ উন্নয়নৰ বাবে ধন বিতৰণ BTR চৰকাৰ। সকলো মছজিদৰ উন্নয়নৰ বাবে ধন বিতৰণ BTR চৰকাৰ। মছজিদৰ উন্নয়নৰ বাবে 2 লাখ টকাকৈ চেক বিতৰণ। 3 নং শ্ৰীৰামপুৰ সমষ্টিত মছজিদৰ বাবে চেক বিতৰণ। প্ৰমোদ বড়োৰ নেতৃত্বত চৰকাৰে আৰম্ভ কৰিছিল এখন আঁচনি। BTR অঞ্চলৰ 695টা ধৰ্মীয় স্থানক 2 লাখকৈ টকা সাহায্য প্ৰদান। BTRৰ মন্দিৰ, মছজিদ, গীৰ্জা আদিৰ উন্নয়নৰ বাবে ধন বিতৰণ। কেইবাটাও মছজিদত উপস্থিত কাৰ্যবাহী সদস্য কুইচন চাইদা। মছজিদৰ উন্নতিৰ কামৰ বাবে চৰকাৰৰ তৰফৰ পৰা চেক বিতৰণ। সকলো মছজিদৰ উন্নয়নৰ বাবে ধন বিতৰণ BTR চৰকাৰ। আজিৰ পৰৱৰ্তী খবৰ, হিন্দু মুছলমানৰ মাজত মাটি ক্ৰয় বিক্ৰয়ক লৈ ডাঙৰ খবৰ। মাটি কিনা বেচাক লৈ কেবিনেটত গ্ৰহণ কৰা হৈছে বৃহৎ সিদ্ধান্ত। আন্তঃধৰ্মীয় মাটি ক্ৰয় বিক্ৰয়ক লৈ আহিছে SOP। কেবিনেটৰ অন্তত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰ ঘোষণা। মাটি বিক্ৰী কৰাৰ ক্ষেত্ৰত SDCয়ে তন্ন-তন্নকৈ পৰীক্ষা কৰি DC-লৈ প্ৰস্তাৱ পঠাব। DCয়ে চৰকাৰৰ ৰাজহ বিভাগলৈ পঠিয়াব প্ৰস্তাৱটো। ৰাজহ বিভাগে অসম আৰক্ষীৰ স্পেচিয়েল ব্ৰাঞ্চলৈ প্ৰস্তাৱটো প্ৰেৰণ কৰিব। আৰক্ষীৰ স্পেচিয়েল ব্ৰাঞ্চে নিৰাপত্তা আদিকে ধৰি কেইবাটাও দিশ পৰীক্ষা কৰিব। মাটি ক্ৰয় কৰা উৎস, সামাজিক গাঁথনিৰ ওপৰত তদন্ত কৰিব আৰক্ষীয়ে। তাৰ পিছত স্পেচিয়েল ব্ৰাঞ্চে চৰকাৰক জনাব সকলো তথ্য। চৰকাৰে DCক তদন্ত জনোৱাৰ পিছত DCয়ে ল'ব অনুমতিৰ সিদ্ধান্ত। আজিৰ পৰৱৰ্তী খবৰ, ব্যৰ্থ হৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ গৃহ বিভাগ। গজৰি উঠিল আমছুৱে। অসমত থাকিব নোৱাৰিব এজনো বাংলাদেশী। ৭১ৰ পিছত অহা সকলো বাংলাদেশীয়ে ত্যাগ কৰিব লাগিব অসম। বাংলাদেশীৰ সৈতে আপোচ নকৰে অসমৰ সংখ্যালঘুৱে। সৈয়দা হামিদাৰ মন্তব্যক গ্ৰহণ নকৰে অসমৰ মুছলমানে। ধুবুৰীত শ্বুট এট ছাইট বলৱৎ হ'ব বুলি মুখ্যমন্ত্ৰীয়ে কৰা মন্তব্যৰো প্ৰতিক্ৰিয়া আমছুৰ। ব্যৰ্থ হৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ গৃহ বিভাগ। শ্বুট এট ছাইটৰ কথা কৈ মুখ্যমন্ত্ৰীয়ে সাম্প্ৰদায়িক সংঘাত লগাব বিচাৰিছে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক সমালোচনা আমছুৰ সভাপতি ৰেজাউল কৰিম চৰকাৰৰ।